बॉलीवुड सिंगर अरिजीत सिंह आज गुवाहाटी में लाइव कॉन्सर्ट करेंगे। शाम को अपने सुरों का जादू बिखेरने के लिए कुछ ही देर पहले अरिजीत सिंह गुवाहाटी पहुंच चुके हैं। गुवाहाटी वासियों पर अरिजीत को लाइव कॉन्सर्ट में देखने के लिए खुमार चढ़ा हुआ है। बरसापारा के एसी स्टेडियम में प्राइड ईस्ट एंटरटेनमेंट्स प्राइवेट लिमिटेड द्वारा अरिजीत सिंह के कॉन्सर्ट फॉर हारमोनी का आयोजन किया गया है। असम ही नहीं बल्कि दूर दराज के फैन भी आज अरिजीत के शो में शामिल होने पहुंच रहे हैं। इस कार्यक्रम को और भी यादगार बनाने के लिए एक शानदार ड्रोन शो का भी आयोजन किया गया है। জনপ্রিয় কণ্ঠশিল্পী বলিউডৰ কিং অফ মেলোডি সংস অরিজিৎ সুনির মাজত ভেরি হ্যাপি আই এম ভেরি হ্যাপি এন্ড আই এম ব্লেসড দাদাই মোক চান্স কন দিছে দাদাৰ কাৰণে আজি হৈছে সো আই এম ভেরি হ্যাপি মই সক্ষম হ'ল আৰু মই ৰাতিপুৱা ৰখি আছিলোঁ সক্ষম হ'ল এই চাইন আপুনি চাব পাৰিব বাছ অৰিজিত সিং ছাৰক কিমান ভাল পাওঁ 13 বছৰৰ পৰা এইবিলাক আৰু কোৱাৰ কাৰণে মই ৰখি আছিলোঁ আজি ফাইনেলি এক্সপ্ৰেছ কৰিলোঁ ছাৰে যে ইমান ড্ৰিম এটা ফুলফিল হ'ল ড্ৰিম এটা ড্ৰিম কেম ট্ৰু কেম ট্ৰু ড্ৰিম কেম ট্ৰু এতিয়া মই অৰিজিত সিঙৰ শ্ব' উইটনেছ কৰিম ফ্ৰম দি ভেৰি ফ্ৰণ্ট ছেকশ্যন আই এম গ্ৰেটফুল চিৰিয়াছলি আই হেভ ন' ৱৰ্ডছ নাও আই হেভ ন' ৱৰ্ডছ আই এম শ্বিয়'ৰ সন্ধিয়া 7 বজালৈকে ৰৈ আছে নিশ্চয় সন্ধিয়া 7 বজাত মই ডাইৰেক্ট এতিয়া ষ্টেডিয়াম যাম শ্ব' চাম এতিয়াৰ পৰাই থাকিব আজি খোৱা হোৱা নাই আৰু তাৰমানে মোৰ আজি একো নাখাওঁ ডাইৰেক্ট ষ্টেডিয়াম যাম ছাৰৰ শ্ব' চাম তাৰপিছত মই ঘৰত ৰাতি আহিম সপোন ফলিয়াইছে ইয়া একচুৱেলি মই ফাৰ্ষ্ট টাইম মই দিল্লীত চাইছোঁ ছাৰৰ শ্ব'ৰ জে এল এন ষ্টেডিয়ামত এই বছৰেই চাইছোঁ বহুত ধুনীয়া এইবাৰ প্ৰাইডিষ্টৰ উদ্যোগত এইবাৰ প্ৰথম কৰা হৈছে কাৰেক্ট কাৰেক্ট মই এইটো আশা নাছিলে যে ইমান জল্দি অৰিজিত সিঙৰ শ্ব' এটা অৰ্গেনাইজ হ'ব ইয়াতে ইমান জল্দি চ' মই টিকেট চাই কিনে লগালগ মই বুক কৰিছোঁ উইদিন ওৱান ডে মই দিল্লীত চাইছোঁ ছাৰৰ শ্ব' ইটছ লাইক এক্সট্ৰা অৰ্ডিনাৰী শ্ব' কৰে ছাৰে এতিয়া কি কৰিব লেমিনেট কৰিব গোটেই অট'গ্ৰাফ লেমিনেশ্যন কৰি ৰাখিব আৰু এইটো মোৰ ঘৰৰ ৱালত এনেকৈ ডেক'ৰেট কৰা থাকিব